Früher wie Bank Freiheit! চুবুৰীয়া ৰাজ্যৰ আগ্ৰাসনৰ দৰে জ্বলন্ত সমস্যাসমূহ সমাধানৰ বাবে যাৱতীয় পদক্ষেপ গ্ৰহণ কৰাৰ পৰিৱৰ্তে অসমৰ চৰকাৰ আৰু মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়া হকে বিহকে আবুল তাবুল বকি থকাই আমাৰ দৃষ্টিগোচৰ হৈছে। অসমৰ ৰাইজে অৱগত, অসম অৰুণাচলৰ সীমান্তৰ চৰাইপুং কাণ্ড, অসম মেঘালয়ৰ সীমান্তৰ লাংপি কাণ্ড, অসম নাগালেণ্ডৰ সীমান্তত মেৰাপাৰী কাণ্ডৰ কথা অসমৰ ৰাইজ আৰু চৰকাৰ অৱগত। যদিও অসমৰ চৰকাৰখনে উক্ত কাণ্ডসমূহৰ পৰা উচিত শিক্ষা গ্ৰহণ কৰি বাস্তৱসন্মত পদক্ষেপ গ্ৰহণ নকৰাৰ পৰিপ্ৰেক্ষিতত আজি পুনৰ এবাৰ অসমৰ সীমান্তত নগা দুষ্কৃতিকাৰীয়ে অসমীয়া মানুহক কুকুৰ মেকুৰীৰ দৰে হত্যা কৰিছে। আৰু এই কাণ্ডত অসমৰ চৰকাৰে অসমীয়া ৰাজ্যক নিৰাপত্তা প্ৰদানত সম্পূৰ্ণভাৱে ব্যৰ্থ হৈছে। আমি অসম জাতিবাদী যুৱছাত্ৰ পৰিষদ, ডিমৌ আঞ্চলিক সমিতি আৰু ডিমৌ নগৰ শাখা সমিতিয়ে আজি মুখ্যমন্ত্ৰী তৰুণ গগৈদেৱৰ প্ৰতিকৃতি ডিমৌ চাৰিআলিৰ মাজত ডাক কৰিছোঁ। ডাক কৰি আমি প্ৰতিবাদ সাব্যস্ত কৰিছোঁ আৰু এই কাৰ্যসূচীৰ যোগেদি আমি অসমৰ সীমান্তৱৰ্তী অসমীয়া ৰাইজৰ নিৰাপত্তা সুনিশ্চিত কৰিবৰ কাৰণে আমি অসম চৰকাৰৰ ওচৰত দাবী জনাইছোঁ।